যোগত আমি আজি নবম শ্ৰেণীৰ দেখাৰোপণ চেপ্টাৰটোৰ 6.3 চাৰি নম্বৰ পাঁচ নম্বৰ প্ৰশ্নটো আলোচনা কৰিবলৈ ওলাইছোঁ। চাৰি নম্বৰ প্ৰশ্নটো আমি ইয়াত লিখি দিছোঁ, যদি পি কিউ আৰু আৰ এছ ৰেখাই টি বিন্দুত কটাকটি কৰে যাতে এংগল পি আৰ টি কোণটো 45 ডিগ্ৰী, এংগল আৰ পি টি 95 ডিগ্ৰী, এংগল পি এছ কিউ 75 ডিগ্ৰী। এতিয়া আমি ওলাবলৈ এছ কিউ টি ডায়েগ্ৰামটো এইটো, ইয়াত আৰ পি টি 95 ডিগ্ৰী, পি আৰ টি 40 ডিগ্ৰী, টি এছ কিউ 75 ডিগ্ৰী। এতিয়া আমি এইটো কোণ ওলাব লাগে, এইটো কোণ ওলাব কাৰণে প্ৰথমতে আমি এইটো ত্ৰিভুজৰ কথা ভাবিম। এইটো ত্ৰিভুজৰ গিভেন এংগল আৰ পি আৰ টি ইজিকেল টু 40 ডিগ্ৰী, এংগল আৰ পি টি ইজিকেল টু 95 ডিগ্ৰী, এংগল টি এছ কিউ ইজিকেল টু 75 ডিগ্ৰী। এতিয়া ত্ৰিভুজ পি আৰ টিৰ পৰা আমি পাওঁ এংগল পি আৰ টি প্লাছ এংগল আৰ পি টি প্লাছ এংগল পি টি আৰ ইজিকেল টু 180 ডিগ্ৰী। ইয়াৰ কাৰণটো হ'ল, ইয়াৰ কাৰণটো হ'ল ত্ৰিভুজৰ কোণৰ সমষ্টিৰ ধৰ্ম ধৰ্ম অনুযায়ী হৈছে এইটো। তাৰপিছত এইটো আমাক দিয়া আছে পি আৰ টিটো 40 ডিগ্ৰী, আৰ টিটো 95 ডিগ্ৰী, প্লাছ এংগল পি টি আৰ ইজিকেল টু 180 ডিগ্ৰী, 135 ডিগ্ৰী, প্লাছ এংগল পি টি আৰ ইজিকেল টু 180 ডিগ্ৰী, এংগল পি টি আৰ ইজিকেল টু 180 ডিগ্ৰী মাইনাছ 135 ডিগ্ৰী ইকুৱেল 545 ডিগ্ৰী। এতিয়া যিহেতু পি কিউ আৰু আৰ এছ ৰেখাই ৰেখাই টি বিন্দুত কাটিছে, গতিকে এংগল এছ টি কিউ যিহেতু এংগল পি টি আৰ এংগল এছ টি কিউ যিহেতু পি টি আৰ ওৱান পালোঁ আমি 45 ডিগ্ৰী। এতিয়া ট্ৰায়েংগল নাও ট্ৰায়েংগল এছ টি কিউৰ পৰা এছ টি কিউৰ পৰা এংগল এছ টি কিউ প্লাছ এংগল টি এছ কিউ প্লাছ এংগল এছ কিউ টি ইজিকেল টু 180 ডিগ্ৰী। এছ টি কিউ মান আমি পালোঁ 45 ডিগ্ৰী, টি এছ কিউ মান আমাক দিয়া আছে 75 ডিগ্ৰী, প্লাছ এংগল এছ কিউ টি ইজিকেল টু 180 ডিগ্ৰী। এংগল এছ কিউ টি ইজিকেল টু 180 ডিগ্ৰী মাইনাছ 120 ডিগ্ৰী ইজিকেল টু 60 ডিগ্ৰী। এইটো এংগল এছ কিউ টি এইটো আমি এইটো আমি 60 ডিগ্ৰী পোৱা গ'ল। এতিয়া প্ৰথমতে আমি ইয়াত ত্ৰিভুজ পি আৰ টি এই ত্ৰিভুজটোৰ পৰা আমি এইটো কোণ ল'ব চেষ্টা কৰিম, যিহেতু এই দুডাল ৰেখাই পৰস্পৰক টি বুলি কাটিছে, গতিকে এইটো কি হ'ব ভাৰ্টিকেল অপজিট এংগল, অৰ্থাৎ আমি বিপত্তি কোণ বুলি জানো, এই দুটা বিপত্তি কোণটো সদায় সমান, গতিকে এইটো কোণ কি হ'ব, ইয়াৰ যিমান মাপ হৈছে এইটো সিমান মাপ হ'ব, এইটো 45 ডিগ্ৰী পাইছোঁ আমি, এইবোৰ 45 ডিগ্ৰী হ'ল। গতিকে এতিয়া আকৌ এইটো ত্ৰিভুজৰ ক্ষেত্ৰত আমি ত্ৰিভুজৰ চিন্তা কোনো সমষ্টি 180, এই সমষ্টি ধৰ্মটো হতুৱাই আমি এই কোণটোৰ মাপ উলিয়াইছোঁ। নেক্সট আমি এটা উদাহৰণ লৈছোঁ,
এতিয়া আমি 5 নম্বৰ কোৱেশ্চনটো লৈছো যদি PQ পারপেন্ডিকুলার PS এই PQ ডাল PS ৰ ওপৰ পারপেন্ডিকুলার গুটে 90 ডিগ্ৰী কোণ হ'ব এটো PQ প্যারালাল SR PQ ডাল SR ৰ প্যারালাল ইয়াত দিয়া আছে এংগল SQR SQR 28 ডিগ্ৰী আৰু এংগল QRT QRT 65 ডিগ্ৰী এতিয়া আমি ওলাব লাগে এটো X আৰু এই Y টো এই দুটা কোণৰ অর্থাৎ PQS আৰু PSQ এই দুটা কোণৰ নাম আমি ওলাব লাগে এতিয়া প্ৰথমতে আমি চাম সলুচন গিভেন PQ পারপেন্ডিকুলার PS আৰু PQ parallel SR angle SQR is equal to 28 degree angle QRT is equal to 65 degree যেহেতু angle যেহেতু PQ parallel SR ST QR set of তেতিয়াহলে এংগল PQR যেহেতু এংগল QRT এটো হল একান্তৰ কোণ একান্তৰ অন্ত কোণ PQR এই PQR কোণটোত আমি X আৰু 28 এইটো কোণ ল'লে আমাৰ কি হৈছে PQR কোণ হৈছে গতিকে ইয়াতে PQR আমি লিখিম X plus 28 ডিগ্ৰী is equal to QRT মানটো আমাক দিয়া আছে 65 ডিগ্ৰী এটা এংগল X is equal to 65 minus 28 ডিগ্ৰী তে X is equal to 7 5 minus 2 3 e 7 degree the triangle homoguni tribhuj pqs or para s or para me angle qp S plus angle P Q S plus angle P S Q is equal to 180 degree. Q are Punar Homostir Vermon Z. QPS তো আমাক দিয়া আছে এটো 90 ডিগ্রি PQS তো আমি পাইছো এটো X এক্সিল 37 ডিগ্রি প্লাস অ্যাঙ্গেল PSQ হলো 180 ডিগ্রি অ্যাঙ্গেল PSQ ইজ ইকুয়াল টু 180 ডিগ্রি মাইনাস 7 10 minus 7 only 3 over 7 minus 2 5 50 degree angle PSQ is equal to 50 degree আমার এটু কোন মাপ ডাবল ছিলেন P angle PSQ এটু PSQ টু এটু Y আর এটু X X টা আমি পাইছি 37 degree আর Y টু পাইছি আমি 50 3 degree আতহতে আজি আমি ইয়াতে আহিছো নেক্সট আমি ত্ৰিভুজ চেপ্টাৰটো পঢ়িম গতিকে আগতে অলপ পঢ়ি ল'বা থেংক ইউ